চন্দ্ৰলৈ যোৱাৰ হেঁপাহ মনত পুহি ৰাখিছে নেকি? যদিহে আপোনাৰো চন্দ্ৰলৈ যোৱাৰ হেঁপাহ আছে, তেন্তে অতি শীঘ্ৰেই চন্দ্ৰৰ বুকুলৈ যাব পাৰিব আপুনি। এটকা খৰচ নকৰাকৈয়ে সম্পূৰ্ণ বিনামূলীয়াকৈ যাব পাৰিব চন্দ্ৰলৈ। প্ৰতিজন লোককে আকাশৰ জোনে আকৰ্ষণ কৰে। নিশা জোনলৈ চাই আপুনিও চাগে জোনৰ বুকুলৈ যোৱাৰ সপোন ৰচি আহিছে। জোনলৈ যোৱাৰ সপোন পূৰণ কৰিবলৈ আপোনাক সুবিধা আগবঢ়াব এগৰাকী বিশেষ লোকে, যিয়ে সম্পূৰ্ণ বিনামূলীয়াকৈ আপোনাক লৈ যাব চন্দ্ৰৰ বুকুলৈ। চন্দ্ৰলৈ যাবলৈ পঞ্জীয়ন কৰিব লাগিব নিজৰ নাম। ডিয়াৰ মুন ডট আৰ্থ নামৰ ৱেবছাইট যোগে কৰিব পাৰিব পঞ্জীয়ন। পঞ্জীয়নৰ অন্তিম দিন 14 মাৰ্চ। জাপানৰ য়োছাকু মিজাবাই আগবঢ়াইছে এই অফাৰ। য়োছাকু মিজাবাই 8 জন লোকক প্ৰদান কৰিব এই সুবিধা। এই মিছনৰ বাবে স্পেচ এক্সে নিৰ্মাণ কৰিছে ষ্টাৰশ্বিপ নামৰ এখন ৰকেট। এই ৰকেটযোগে 10ৰ পৰা 12 জন লোকক লৈ যোৱা হ'ব। চন্দ্ৰ পৰিভ্ৰমণৰ সুবিধা লাভ কৰিবলৈ আগ্ৰহী লোকসকলৰ লোৱা হ'ব অনলাইন সাক্ষাৎকাৰ। প্ৰতিগৰাকী আগ্ৰহী লোকৰ কৰা হ'ব স্বাস্থ্য পৰীক্ষা। সাক্ষাৎকাৰ স্বাস্থ্য পৰীক্ষাত যোগ্যজনেহে লাভ কৰিব সুবিধা। 6 দিনত সম্পূৰ্ণ হ'ব চন্দ্ৰৰ পৰিভ্ৰমণ। এই মিছনৰ বাবে খৰচ হ'ব 35,000 কোটি। এই মিছনৰ সমুদায় ধন খৰচ কৰিব য়োছাকু মিজাবাই। 2023 চনত আৰম্ভ হ'ব চন্দ্ৰলৈ যাত্ৰা। চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰা নহ'ব এই 8গৰাকী যাত্ৰীক। কেৱল চন্দ্ৰৰ পৰিভ্ৰমণ কৰিয়েই 6 দিনৰ পাছত উভতিব যাত্ৰীসকল। যদিহে আপুনি আগ্ৰহী, তেন্তে এই ৰোমাঞ্চকৰ যাত্ৰাৰ বাবে সাজু হ'ব পাৰে আপুনিও। নিউজ ডেস্ক, ঈশান নিউজ।